नमस्कार आंतरिक स्वागतम जानाइछो एजुकेयर जिके लई 9635 टा नियमिया शिक्षक पदर जे सकले एप्लाई करिसिल आरो जे सकलर नाम दुखन जिला दाहिसे अर्थात एखनत कय बेसी जिला दाहिसे दुखन बा तिनिखन जिला आरो जे सकलर नाम एलपी आरो यूपी दुटाते आहिसे तेलके आजिरे परा करিব লাগিব অনলাইন সিলেকশন কোনটো পদত তেলকে নিজৰ এপ্লিকেশনখন ৰাখিব বিচাৰিছে আৰু তাৰ বাবে ইতিমধ্যে অনলাইন পৰ্টেল খুলি দিয়া হৈছে আপোনালোকে আমাৰ ভিডিঅ' ডেসক্রিপশনত এটা লিংক পাব সেইটো লিংকত ক্লিক কৰিব আপোনালোকৰ সন্মুখত ওলাব এনে ধৰণৰ এখন পেজ এই পেজখনত নিজৰ নাম দিব প্ৰথম ঘৰটোত সেকেন্ড ঘৰটোত নিজৰ ডেট অফ বার্থ ইয়াতে মোবাইল নম্বৰ আৰু ইমেইল আইডি তাৰপিছত আহিব অটিপি ওৱান টাইম পাছৱৰ্ড নিজৰ মোবাইল নম্বৰত আপোনালোকে লাভ কৰিব এছএমএছ ৰূপত সেইটো ইয়াতে এণ্টাৰ কৰাৰ পিছত যিখন পেজ আহিব সেই পেজত আপোনালোকে ছিলেকশ্যন কৰিব লাগিব কোনখন জিলাৰ বাবে আপোনালোকে ৰাখিব খুজিছে নিজৰ পদটো এপ্লাই কৰা আৰু কোনটো পোষ্ট ৰাখিব খুজিছে এলপি নে ইউপি এইখিনি কাম শীঘ্ৰে কৰি ল'ব সময় কিন্তু হাতত বেছি দিয়া নাই 19 তাৰিখৰ মাজনিশাৰ পূৰ্বে এই কামখিনি কৰিব লাগিব লিংক আমাৰ ভিডিঅ' ডেসক্রিপশনত পাই যাব আপোনালোকে ছিলেকশ্যন নিজে কৰিব লাগিব সো এইখিনি আছিল খেহতি আপডেট ইয়াতে লিখা আছে সাবমিট অপশন ফৰ পোষ্ট ডিস্ট্ৰিক্ট হু গট ছিলেক্টেড ইন মোৰ দেন ওৱান পোষ্ট ইন এলপিএছ এণ্ড ইউপিএছ ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু যদিহে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ ধন্যবাদ